অসমবাসীক কুকুৰৰ মাংস খোৱা বুলি অপমান কৰা মহাৰাষ্ট্ৰৰ বিধায়ক বাচু কাদুৰ বিৰুদ্ধে দিছপুৰ থানাত গোচৰ ৰুজু মহিলা কংগ্ৰেছ সভাপতি মীৰা বৰঠাকুৰৰ নেতৃত্বত গোচৰ ৰুজু কৰিছে মহিলা কংগ্ৰেছৰ দলটোৱে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ সমালোচনা কৰিছে মীৰা বৰঠাকুৰে জিগনেশ মেৱানীক কোকৰাঝাৰ আৰক্ষী আনিব পাৰে পৱন খেৰাক যদি বিমানৰ পৰা নমাই আনিব পাৰে তেন্তে বাচু কাদুক গ্ৰেপ্তাৰ কৰিবলৈ অসম আৰক্ষীৰ দল এটা কিয় পঠিয়াব নোৱাৰে হিমন্ত বিশ্ব শৰ্মাক এইদৰে কটাক্ষ মীৰা বৰঠাকুৰৰ মহাৰাষ্ট্ৰৰ এম এল এ বাচু কাদু ওম প্ৰকাশ বাবাৰাও কাদু তেখেতে কৈছে যে ৰেডিচন ব্লুত যেতিয়া থাকি গৈছিলোঁ অসমৰ মানুহে কুকুৰ খোৱাটো তেখেতে দেখি গৈছে গতিকে মহাৰাষ্ট্ৰত যিটো ষ্ট্ৰীট ডগ ৰাস্তাৰ কুকুৰৰ যিটো উৎপাত চলিছে কৈছে এই কুকুৰবিলাক তালৈ পঠাই দিব লাগে অসমৰ মানুহে কুকুৰ খায় এতিয়া পোনপটীয়া প্ৰশ্নটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আছে অসম আৰু অসমক ভাৰতবৰ্ষৰ পাঁচখন উন্নত ৰাজ্যত লৈ যোৱাৰ কথা আছে আজি তাৰিখত তেখেতৰ এই অসমৰ বন্ধুৱে অসমৰ ৰাইজে কুকুৰ খায় বুলি কোৱা কথাটোত উভতি ধৰিবনে নধৰিব আজি জিগনেশ মেৱানীয়ে এটা টুইট কৰিলে যদি বৰপেটাত পুলিচ গৈ পেলাই ধৰি আনিব পাৰে পৱন খেৰা ডাঙৰীয়াই যেতিয়া এখন মিটিঙত কথা কওঁতে যদি তেওঁ দিল্লীৰ এয়াৰপৰ্টৰ পৰা আপুনি যদি ফ্লাইটৰ পৰা নমাই আনিব পাৰে হিমন্ত বিশ্ব শৰ্মা আজি গৃহ বিভাগৰ দায়িত্বত আছে তেওঁ এইটো সৎসাহস হ'বনে নহ'ব যে অসম পুলিচ পঠাই আনি মহাৰাষ্ট্ৰৰ পৰা এখেতক ধৰি আনিব পাৰিবনে নোৱাৰিব